অসমৰ নতুন ৰাজ্যপাল গুলাব চান্দ কাটাৰিয়া। ৰাজ্যপাল হিচাপে শপত গ্ৰহণ গুলাব চান্দ কাটাৰিয়াৰ। মই গুলাব চান্দ কাটাৰিয়া ঈশ্বৰ কি শপত লেতা হওঁ কি মই শ্ৰদ্ধাপূৰ্বক অসম কে ৰাজ্যপাল কা কাৰ্যপালন কৰোঁগা। ৰাজ্যৰ 31 সংখ্যক ৰাজ্যপাল হিচাপে সংবিধান আৰু গোপনীয়তা ৰক্ষাৰ শপত গ্ৰহণ কৰিলে নৱ নিযুক্ত ৰাজ্যপাল কাটাৰিয়াই। ৰাজ্যখনৰ পূৰ্বৰ সাংবিধানিক মুৰব্বী অধ্যাপক জগদীশ মুখীৰ কাৰ্যকাল অন্ত পৰাৰ লগতে অন্ত পৰাত অলপতে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে নিযুক্তি দিয়ে কাটাৰিয়াক। বুধবাৰে শংকৰদেৱ কলাক্ষেত্ৰত আৰম্ভপূৰ্ণ শপত গ্ৰহণ অনুষ্ঠানত নৱনিযুক্ত ৰাজ্যপালগৰাকীক শপত বাক্য পাঠ কৰোৱাই গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ সন্দীপ মেহতাই। অনুষ্ঠান আৰম্ভ হোৱাৰ পূৰ্বে নৱনিযুক্ত ৰাজ্যপালক উষ্ম আদৰণি জনাই মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপৰিও মন্ত্ৰীসভাৰ কেইবাগৰাকীও সদস্য, বিধায়ক, একাংশ সাংসদ তথা ৰাজ্য চৰকাৰৰ জ্যেষ্ঠ আমোলাসকলো উপস্থিত থাকে। ৰাজ্যপাল হিচাপে দায়িত্বভাৰ গ্ৰহণৰ পূৰ্বে ৰাজস্থান বিধানসভাৰ বিৰোধী দলপতি আছিল কাটাৰিয়া। বিজেপি চৰকাৰৰ আমোলত ৰাজস্থানৰ গৃহমন্ত্ৰী পদতো অধিষ্ঠিত হৈছিল এইগৰাকী কাটাৰিয়া। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহৰ অতিকে বিশ্বস্ত নেতাগৰাকী অসমৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিয়াত সন্তুষ্টি ব্যক্ত কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মই গুলাব চন্দ কাটাৰিয়া ঈশ্বৰ কি শপত লেতা হওঁ কি মই। ভিডিঅ' জাৰ্নেলিষ্ট পংকজৰ সহযোগত দেৱজিৎ নন্দনৰ ৰিপৰ্ট, প্ৰাগ নিউজ।